নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি তৃতীয় শ্ৰেণীৰ ইংৰাজী কিতাপৰ ক্লাউডছ কবিতাটোৰ গোটেই পিছৰ এই কবিতাৰ যিখিনি প্ৰশ্ন উত্তৰ সেইখিনি আমি আলোচনা কৰিবলৈ ওলাইছোঁ আৰু তোমালোকে যদি প্ৰথম মোৰ চেনেলটো ভিজিট কৰিছা মোক ছাবস্ক্ৰাইব কৰি দিবা আৰু যাতে বেল আইকনটো বজাই দিয়া আৰু নেক্সট ভিডিঅ' পাবৰ কাৰণে আমি এতিয়া আৰম্ভ কৰিছোঁ ক্লাউডছ হোৱাইট শ্বিপ হোৱাইট শ্বিপ বগাভেড়া বগাভেড়া অন এ ব্লু হিল ও ওপৰৰ নীলা আকাশৰ ওপৰেৰে হুৱেন দ্য উইন ষ্টপছ যেতিয়া নেকি বতাহ ৰখি যায় বা ৰৈ যায় ইউ অল ষ্টেণ্ড ষ্টীল আৰু সকলোবোৰ তেতিয়া অলপ সময়ৰ কাৰণে ৰৈ যায় হুৱেন দ্য উইন ব্লৌজ যেতিয়া আকৌ বতাহ ববলৈ ধৰে ইউ ৱাক এৱে শ্ল' আকৌ সিহঁতে লাহে লাহে যাবলৈ অতিক্ৰম কৰে হোৱাইট চিপ হোৱাইট চিপ বগাভেৰা বগাভেৰা হুৱেৰ ডু ইউ গোমালোক ক'ত যোৱা তাকে কৈছে কবিতাটোত আৰু খ্ৰীষ্টিনা ৰোচেষ্টি নামৰ কবিজনে এই কবিতাটো লিখিছে লেটছ প্ৰেক্টিচ চে' দিছ ৰাইমছ ৱৰ্ডছ ৰাইমছ ৱৰ্ড ফ্ৰম দ্য পয়েম এইটো কবিতাটোৰ লিখি যিখিনি আমাক প্ৰেক্টিছৰ কাৰণে দিছে ইং দ্য ৰাইমিং ৱৰ্ডছ যিখিনি আমাৰ একে একে মিল থকা শব্দৰ সেইখিনি বিচাৰি উলিয়াব দিছে হিল হিল হ'লে ষ্টীল ব্ল' ব্ল' হ'লে শ্ল' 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 হ'লে গ' এইখিনি তাৰপিছত এইখিনি আমি আৰম্ভ কৰিম নাও ফাইণ্ড ৱৰ্ডছ ফ্ৰম দ্য পয়েম ডেট ৰাইমছ ৰাইম উইথ দ্য ফলয়িং ৱৰ্ডছ ক্ল' ফ্ৰ ফৰ দ্য ৰাইমিং ৱৰ্ডছ আৰ গিভেন ইন দ্য বক্সেছ ইয়াতে কৈছে যে এই আমাৰ যিটো ৰাইট শব্দটো আছে পিছৰ আখৰ দুটা মিল থকা শব্দ বিচাৰি উলিয়াব দিছে কবিতাৰ পৰা আৰু যিটো আমাৰ প্ৰথম লাইনত আছে এক নম্বৰ লাইনত ৰাইট ৰাইট হ'লে হোৱাইট তাৰ পৰা লিখিছোঁ আৰু ব্ল' ব্ল' হ'লে শ্ল' ছিক্স নম্বৰ লাইনত আছে এইটো আৰু ক্ল' হ'লে ব্লু ফল হ'লে অল চাৰি নম্বৰ লাইনত আছে এইটো তোমালোকে চাই ল'বা তাৰপিছত আমি আৰম্ভ কৰিম দুই নম্বৰ এল এচ লেটছ ছে দ্য ৱৰ্ডছ ইয়াতে কৈছে লেটছ ছে দ্য ৱৰ্ডছ এইখিনি চোৱা আৰু কি কৰিব দিছে পঢ়িব দিছে ষ্টপছ ষ্টীল ষ্টেণ্ড ষ্টাৰ্ট হুৱেৰ হোৱাইট হুৱেন হোম এইখিনি আমাক পঢ়িব দিছে তাৰপিছত কৈছে বিনম্বৰ বি নম্বৰটো কৈছে যে লেটছ মেক নিউ ৱৰ্ডচ বাই এডিং এ লেটাৰ টু গিভিন ৱৰ্ডছ ইয়াতে কৈছে যে এছ এইটো যে এছটো আছে এছেৰে এছ ই এছ এইচ ই চি আকৌ এতিয়া এছ টোৰ লগ কৰি আমি কি কৰিম এইচ অ' ডাব্লিউ হাউ টো শ্ব' হৈ যাব তেতিয়া এইটো এছটো হাওৰ লগত যোগ কৰি আমি এইফালে গোটেইটো গোটেইকেই তিনিওটাকে যোগ কৰি দিলে শ্ব' হ'ব গোটেইকেইটাৰ একোটা একোটা শব্দ গঠন হ'ব আমাক এইটোৱে কৰিব দিছে তাৰপিছত আমাক আকৌ এটা কৰিব দিছে আমি এইটো কৰিছোঁ চোৱা নাও মেক নিউ ৱৰ্ডচ এণ্ড ৰাইট দ্য বক্সেছ ইয়াতে আমি লিখিছোঁ মই লিখি থৈ দিছোঁ এতিয়া মই ক'ম ডব্লিউ ডব্লিউ টোৰে লিখিছোঁ ডব্লিউ এইচ এ টি হোৱাড হ'ব তাৰপিছত ডব্লিউ এইচ ই এন হুৱেন হ'ব তাৰপিছত ডব্লিউ এইচ ই আৰেৰ তাৰপিছত হৈছে ডিউ এইচ ই এ টি হোৱেট তাৰপিছত হৈছে বি নম্বৰ এইটো আমি দ্বিতীয় নম্বৰটোত মই বি দি দিছোঁ ব্ৰাছ ব্ৰাছ হ'ব বি আৰ ইউ এছ এইচ ব্ৰাছ বি আৰ আই ডি জি ই ব্ৰীজ ব্ৰীজ মানে হৈছে দলং তাৰপিছত হৈছে বি এল অ' ডব্লিউ ব্ল' তাৰপিছত বি এল ইউ ই ব্লু তাৰপিছত আমি এতিয়া যিখিনি নেকি আমাৰ তিনি নম্বৰ প্ৰশ্নৰ উত্তৰ সেইখিনি আমি আলোচনা কৰিম এইখিনি প্ৰশ্ন আমি মই বহীত লিখিছোঁ আৰু এইখিনি এতিয়া চোৱা এতিয়া কৈছে যে তিনি নম্বৰ প্ৰশ্নটোত যে কৈছে হোৱাট ইজ দ্য কালাৰ অফ দ্য শ্বিপ ইন দ্য পয়েম তাৰমানে সুধিছে যে ফেৰাটোৰ ফেৰাকেইটাৰ কি ৰং আছিলে হোৱাট ইজ দ্য কালাৰ অফ দ্য শ্বিপ ইন দ্য পয়েম কবিতাটোত ফেৰাকেইটাৰ ৰং কেনেকুৱা আছিলে সুধিছে ইয়াতে মই লিখি দিছোঁ যে হোৱাট ইজ দ্য হোৱাইট ইজ দ্য কালাৰ অফ দ্য শ্বিপ ইন দ্য পয়েম মানে কি আছিল কবিতাটোৰ এই ফেৰাকেইটা ৰং বগা আছিলে তাৰপিছত দুই নম্বৰটো কৈছে হোৱাট হেপেনছ হুৱেন দ্য উইন ব্লাউজ যেতিয়া নেকি বতাহ বলিছিল তেতিয়া কি হৈছিল হুৱেন দ্য উইন ব্লাউজ হুৱেন দেন হোৱাইট শ্বিপ ৱাক্স শ্ল' তেতিয়া কি হৈছিল যেতিয়া নেকি বতাহ বলিছিল তেতিয়া বগা ফেৰাবোৰ যাবলৈ লাহে লাহে আকৌ যাবলৈ ধৰিছিল তাৰপিছত হোৱাট হেপেনছ ৱেন দ্য উইণ্ড ষ্টেণ্ড ষ্টিল যেতিয়া নেকি বতাহ ৰখি যায় তেতিয়া হুৱেন হোৱাট হেপেন্স হুৱেন দ্য উইণ্ড ষ্টেণ্ড ষ্টীল যেতিয়া নেকি বতাহবোৰ ৰখি গৈছিল তেতিয়া কি হৈছিল বুলি সুধিছে হুৱেন দ্য উইণ্ড ষ্টপ্ছ ডেন দ্য হোৱাইট শ্বিপ ষ্টেণ্ড ষ্টিল যেতিয়া নেকি বতাহ ৰখি গৈছিল তেতিয়া ভেড়াকেইটাও মানে বতাহ নবলাৰ সময়ত ৰখি যায় তাৰপিছতহে যেতিয়া আকৌ বতাহ বলিছিল তেতিয়া আকৌ যাবলৈ আৰম্ভ কৰিছিল সেইটো কথা কৈছে হোৱেৰ আৰ দ্য হোৱাইট শ্বিপ ক'ত আছিল বগা ভেড়াকেইটা ক'ত আছিল বুলি সুধিছে তাৰপিছত মই লিখি দিছোঁ ইয়াতে এনচাৰটো দ্য হোৱাইট শ্বিপ অন এ ব্লু হিল হোৱাইট শ্বিপ ক'ত আছিল এই মানে বগা যিটো নেকি আমাৰ নীলা যিটো নেকি পাহাৰ পাহাৰৰ ওপৰত আছিল চাৰি নম্বৰখিনি আলোচনা কৰোঁ চুজ দ্য কাৰেক্ট ৱৰ্ডছ টু কমপ্লিট দ্য চেণ্টেঞ্চ ইয়াতে কৈছে তলৰ যিখিনি খালী ঠাই আছে খালী ঠাইখিনি তোমালোকে চোৱা আৰু চাই কি কৰা এইখিনি ফিল আপ কৰা বা ভেকেটৰ ভিতৰত থকা শব্দকেইটা আনি বহোৱা ইয়াতে কৈছে যে দ্য হোৱাইট শ্বিপ ষ্টেণ্ড ষ্টীল হুৱেন দ্য উইণ্ড ডেছ ব্লৌজ এণ্ড ষ্টপছ ইয়াতে কৈছে যে হোৱাইট শ্বিপবিলাক যেতিয়া নেকি ৰখি গৈছিল তেতিয়া কি হৈছিল তেতিয়া বতাহ ৰখি গৈছিল তাকে কৈছে হুৱেন দ্য উইন ষ্টপ্ছ মই ইয়াতে লিখিছোঁ ষ্টপ্ছ হ'ব ইয়াতে তাৰপিছত দুই নম্বৰটো হৈছে দ্য কালাৰ অফ দ্য হিল ইজ হিল ইজ মানে যিখন নেকি পাহাৰ আছিল তাৰ ৰংটো কেনেকুৱা আছিল সুধিছে হোৱাইট এণ্ড ব্লু ইয়াতে সুধোঁতে আমি ইয়াৰ পৰা লিখিছোঁ যে ব্লু ব্লু হয় তাৰপিছত তিনি নম্বৰটো দ্য হোৱাইট চিপ ৱাক শ্ল' হুৱেন দ্য উইণ্ড ডেছ ইয়াতে কৈছে যে দ্য হোৱাইট শ্বিপ ৱাক শ্ল' যেতিয়া নেকি যাবলৈ হোৱাইট শ্বিপবিলাক এই বগাভেড়াবিলাক যেতিয়া যাব লাহে লাহে গৈছিল তেতিয়া কি হৈছিল দ্য উইন ব্লৌজ তেতিয়া লাহে লাহে বতাহ বলিছিল তাকে কৈছে তাৰপিছত চাৰি নম্বৰটো কৈছে যে কালাৰ দ্য চাৰ্কল ইয়াতে কৈছে যে তলৰ যিকেইটা নেকি এয়া শব্দ দিয়া আছে তাৰে যিটো হয় সেইটোত কি কৰিব গ'লচিনটোৰ ভিতৰত ৰং কৰিব দিছে দ্য পোৱেম ইজ এবাউট মানে কবিতাটোত কিহৰ বিষয়ে আলোচনা কৰা হৈছে হিল ক্লাউড উইণ্ড ষ্টিফ চিপ ইয়াতে ক্লাউডছৰ বিষয়ে আলোচনা কৰা হৈছে সেইকাৰণে ক্লাউডছত ৰং দিয়া হৈছে তাৰপিছত আমি পাঁচ নম্বৰখিনি আলোচনা কৰিম ৰিড দ্যা ৱৰ্ডছ গিফ্ট ইন দ্য ফ্ৰেম ইয়াতে কৈছে তলৰ শব্দকেইটা পঢ়া আৰু এই শব্দকেইটা তলৰ যিটো নেকি বাকচ আছে সেইটোত আমাক ফিল আপ কৰিব দিছে ইয়াতে আমি এতিয়া পঢ়িম জি আৰ এ বি গ্ৰাফ চি আৰ অ' ডব্লিউ ক্ৰ' বি আৰ ই এ ডি ব্ৰেড টি আৰ ডবল ই ট্ৰি তাৰপিছত ফ্ৰিজ তাৰপিছত ফ্ৰক তাৰপিছত ব্ৰিক তাৰপিছত ব্ৰাছ তাৰপিছত ক্ৰেক তাৰপিছত ফ্ৰুইট তাৰপিছত গ্ৰেইন তাৰপিছত ক্ৰিকেট তাৰপিছত ফ্ৰেইণ্ড এইখিনিক আমাক কি কৰিছে নাও এৰেঞ্জ দ্য ৱৰ্ডছ একৰ্ডিং টু দেয়াৰ চাউণ্ডছ ইন দ্য কলম হুৱেন বিল' ইয়াতে কৈছে একৰ্ডিং দেয়াৰ ছাউণ্ডছ আৰু সিহঁতৰ কি কৰিব দিছে যিবিলাক নেকি সিহঁতৰ শব্দ সেইবিলাক আমি শুনি তেওঁলোক সিহঁতক ভগাই দিব কথা কৈছে চি আৰ চি আৰ অ' ডব্লিউ ক্ৰ' ক্ৰেক ক্ৰিকেট এইবি এইকেইটাৰ আগৰ শব্দকেইটা একে আৰু এইকেইটাৰ একে হয় চাউণ্ড সেইকাৰণে আমি আগৰ কেইটা মিল থকাকৈ এইকেইটা আমি মিলাই দিছোঁ তাৰপিছত জি আৰ জি আৰ এৰে গ্ৰাফ গ্ৰেইন ক্ৰাছ তাৰপিছত বি আৰ এৰে হ'ব ব্ৰেড ব্ৰিক ব্ৰাছ তাৰপিছত এফ আৰ এৰে হ'ব ফ্ৰীজ ফ্ৰুইট ফ্ৰেইন এইখিনি আমি কৰিলোঁ এতিয়া আমি নেক্সট সেইটো পেজলৈ আকৌ যাম ইয়াতে ছয় নম্বৰ পেজত কৈছে যে লুক দ্য পিকচাৰ অফ অফ এ ৰেইনি ডে ছে দ্য ছে হোৱাট ইউ কেন চি ইন দ্য পিকচাৰ কৈছে লুক এট দ্য পিকচাৰ তোমালোকে ছবিখনলৈ চোৱা এইটো এটা বৰষুণৰ বতৰ ছে হোৱাট ইউ কেন চি ইন দ্য পিকচাৰ আৰু তুমি তাতে কি দেখিছা তুমি কোৱা বুলি কৈছে এতিয়া ইউ কেন ব্ৰিং ইউ কেন বিগিন দ্য চেণ্টেঞ্চ ইউজিং ইয়াতে কৈছে যে তোমালোকক এইখিনি আৰম্ভ কৰি দিয়া আছে আৰু তোমালোকে বাকীখিনি সম্পূৰ্ণ কৰা বুলি কৈছে এতিয়া আমি ইয়াতে বহুত দেখিছোঁ গছ দেখিছোঁ বৰষুণ দেখিছোঁ মেঘ দেখিছোঁ এটা ছাটি দেখিছোঁ হাঁহ দুজন ল'ৰা দুজনী ছোৱালী পানী ৰাস্তা বহুত বস্তু দেখা পাইছোঁ ইয়াতে এতিয়া তাৰ পৰা মই এইখিনি লিখিলোঁ তোমালোকে লিখিবা চাই লোৱা আই কেন চি ওৱান গাৰ্ল হেপ হেল্পিং হাৰ ব্লাইণ্ড ফ্ৰেইণ্ড ৱাক ইয়াতে কৈছে ইয়াতে এইটোৱেই কৈছে যে আই কেন চি মই দেখিছোঁ ওৱান গাৰ্ল এজনী ছোৱালীয়ে হেল্পিং মানে সহায় কৰিছে হাৰ তাইৰ যিটো নেকি ব্লাইণ্ড ফ্ৰেণ্ড আছে যিটো ব্লাইণ্ড মানে চকুৰে নেদেখা ছোৱালীজনী কি কৰিছে ৱাক খোজ কঢ়াত সহায় কৰিছে তাৰপিছত দ্বিতীয় নম্বৰটো দে আৰ টু ডাগছ আণ্ডাৰ দ্য বিগ ট্ৰি ইয়াতে কি হৈছে তাতে কি আছে দুটা হাঁহ যিডাল ডাঙৰ গছ সেইডালৰ তলত আছে তাকে কৈছে তাৰপিছত আমি এইখিনি পঢ়িম সাত নম্বৰটো সাত নম্বৰটো আমি এতিয়া পঢ়িম লুক এট দ্য পিকচাৰ এণ্ড ৰাইট ডাউন হোৱাটছ ইউ চি তলৰ পিছ ছবিকেইটা চোৱা আৰু নামকেইটা লিখা বুলি কৈছে লুক এট দ্য পিকচাৰ এণ্ড ৰাইট ডাউন তলত নামকেইটা লিখা এইটো চিপ মই চিপ লিখিছোঁ গট গতো লিখিছোঁ তাৰপিছত ডাক ডাকো লিখি দিলোঁ তাৰপিছত আমি আঠ নম্বৰটো আৰম্ভ কৰিছোঁ লুক এট দ্য পিকচাৰ এন ৰিড হোৱাট দ্য ৰিট বিল' ইটছ অফ ডেম ইয়াতে তলৰ ছবিকেইটা চোৱা আৰু পঢ়া বুলি কৈছে এন আম্বেলা ডিছ ইজ এন আম্বেলা মানে কৈছে ডিচ ইজ এইটো এটা কি ছাতী বা আম্বেলা বুলি কৈছে আম্বেলা ডিচ আৰ আম্বেইলাছ ইয়াতে কৈছে যে আম্বেলা ছটা ছাতী আৰু ডিচ আৰ আম্বেইলাছ ইয়াতে বহুতকেইটা ছাতি থকাৰ কাৰণে ডিছ আৰ ব্যৱহাৰ হৈছে আৰু আম্বেইলাছ দিছে এইকাৰণে বহু পচন্দ হয় আম্বেইলাছ তাৰপিছত আমি পঢ়িম এ ক্লাউড ইজ এ ক্লাউড ডিছ ইজ এ ক্লাউড ইয়াতে কৈছে এ ক্লাউড এইটো এটুকুৰা মেঘ আৰু ডিচ ইজ এ ক্লাউড আৰু এইটো এ ডিচ ইজ এ ক্লাউড এইটুকুৰা মেঘ ক্লাউডছ ইয়াতে বহু বচন হৈ গ'ল ক্লাউডছ বহুত মেঘ থকাৰ কাৰণে ক্লাউডছ হৈ গ'ল ডিজ আৰ ক্লাউডছ এইখিনি কি হয় মেঘ হয় তাৰপিছত আমি ন নম্বৰটো আৰম্ভ কৰিম লিচেন টু লিচেন টু দ্য ফল' দা ইনষ্ট্ৰাকশ্যন কৈছে ইয়াতে তোমালোকে নিয়মসমূহ মানি চোৱাচোন এবাৰ নিয়মসমূহ ফ'ল' কৰি চোৱাচোন বুলি কৈছে মেক এ হেপ্পী ফেচ কৈছে ইয়াতে তুমি এবাৰ হাঁহিমুখীয়া তোমাৰ মুখখন কৰি চোৱা তাৰপিছত কৈছে মেক এ চেড ফেচ তুমি এবাৰ মুখখন দুখ লগাৰ নিচিনা কৰি দিয়া তাৰপিছত কৈছে মেক এ চক ফেচ কৈছে তুমি কিবা এটা আচৰিত বস্তু এটা দেখিছা দেখিয়ে তুমি ঝাপ মাৰি উঠিছা তোমাৰ সেই মুখখন এবাৰ চাব দিছে বা এবাৰ কৰি টিচাৰক দেখুৱাব দিছে তাৰপিছত কৈছে মেক এ শ্লিপী ফেচ তুমি শুই আছিলা শুই থকাৰ সেই ফেচখন মুখখন চাব খুজিছে এবাৰ মেক এন এংগ্ৰী ফেচ তোমাৰ খং উঠিলে মুখখন কেনেকুৱা হয় এইবাৰ সেইটো চাব লাগে সেইটো কৰিব দিছে দহ নম্বৰত আলোচনা কৰে মেথছ ইটছ ক্লাউড ক্লাউড উইথ ইটছ ছেড' ইয়াতে কৈছে এই মিল থকা মিল থকা যিকেইটা নেকি ব্লু এণ্ড ব্লেক ক্লাউড আছে এইখিনি মিলাব দিছে ওপৰৰো এইটোত হ'ব এইটো যিটো নেকি ছেকেণ্ড সেইটো ফাৰ্ষ্টৰটো হ'ব আৰু যিটো লাষ্টৰ সেইটো ছেকেণ্ডটোত হ'ব তোমালোকে মিলাই কৰি ল'বা এইটো তাৰপিছত এঘাৰ নম্বৰটো হৈছে লেটছ ৰিড দ্য চেণ্টেঞ্চ ইয়াতে কৈছে লেটছ ৰিড আমি পঢ়োঁ আহা তলৰ সব যিবিলাক নেকি বাক্য আছে সেইবিলাক আমি পঢ়োঁ আহা আই চি বাৰ্ডছ আমি কি দেখিছোঁ মই বাৰ্ডছ মানে চৰাই দেখিছোঁ আই চি ফাইভ বাৰ্ডছ মই পাঁচটা চৰাই দেখিছোঁ আই চি ফাইভ কালাৰ্চ বাৰ্ডছ মই পাঁচটা ৰঙৰ চৰাই দেখিছোঁ আই আই চি ফাইভ কালাৰ্চ বাৰ্ডছ ইন দ্য স্কাই মই কেইটা দেখিছোঁ পাঁচটা ৰ পাঁচটা দেখিছোঁ চৰাই আকাশত পাঁচটা চৰাই দেখিছোঁ তাৰপিছত এতিয়া আমাক কৈছে যে নাও লুক এট দ্য গিভন পিকচাৰ এণ্ড ফ্ৰেম চেণ্টেঞ্চ এছ চৌন এভভ ইয়াতে কৈছে এতিয়া তোমালোকে এইখিনি তলত যিখিনি শালি ঠাই আছে সেইখিনিত লিখা আৰু এইফালে মই ৰ'জ দি থৈ দিছোঁ ৰ'জকেইটা চাই চাই লিখা বুলি কৈছে এইফালে এতিয়া মই লিখিম আই চি ৰ'জেছ মই কি দেখিছোঁ মই তাত ৰ'জ দেখিছোঁ বা গোলাপ ফুল দেখিছোঁ আই চি ফাইভ ৰ'জেছ মই পাঁচটা গোলাপ ফুল দেখিছোঁ আই চি ফাইভ ৰেড ৰ'জেছ মই কেইটা দেখিছোঁ পাঁচটা ৰঙা ৰঙৰ গোলাপ দেখিছোঁ আই চি ফাইভ ৰেড ৰ'চেছ ইন দ্য পিকচাৰ মই সেই ফটোখনত মই পাঁচটা ৰঙা ৰঙৰ গোলাপ দেখিছোঁ তাকে কৈছে সেইখিনি আমি লিখিলোঁ তুমি এতিয়া তোমাৰ নিজৰ কিতাপত লিখি ল'বা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু যাতে নতুন নতুন ভিডিঅ' পাবলৈ তোমালোকৰ সক্ষম হোৱা আৰু বাৰ নম্বৰটোত কৈছে যে পেষ্ট কটন অন দ্য চিপ দ্য ক্লাউডছ এণ্ড দ্য চাউণ্ড কালাৰ দ্য বাৰ্ডছ দ্য হিল এণ্ড দ্য গ্ৰাছ ইয়াতে কৈছে যে আমাৰ যিটো নেকি এই পিকচাৰটো আছে এই পিকচাৰটোত আমাৰ যিটো নেকি ৰাজহাঁহ আৰু যিটো ক্লাউডছ আৰু যিটো ভেড়া এইটোত আমাক ক্লা কটন অন দ্য চিপ ক্লাউড এণ্ড চোৱা ইয়াতে ৰাজহাঁহ ফেৰা আৰু মেঘখিনিত আমাক ইয়াতে কপাহ লগাব দিছে আমি তোলা আমাৰ যে কিছুমান দোকানত পায় সেইবোৰ আনি তোমালোকে ধুনীয়াকৈ লগাব পাৰা আৰু বাকীখিনিত ৰং কৰিবা ধুনীয়া লাগিব তোমালোকে নিজে নিজে কৰিবা এইখিনি ইয়াতে তেৰ নম্বৰত কৈছে যে লুক এট দ্য পিকচাৰ গিভিন বিলয় ইয়াতে কৈছে তলৰ ছবিখনলৈ চোৱা আৰু নাও চুজ য়'ৰ পিকচাৰ ফেভাৰেট পিকচাৰ পুট এটিক ইন দ্য চাৰ্কল অন দ্য পিকচাৰ ইয়াতে কৈছে তুমি কোনটো কোনটো কাম কৰি ভাল পোৱা তুমি তাত ৰাইট চিন দিয়া আমি জুই জুইৰ গৰম লৈ আমি ভাল পাওঁ সেইকাৰণে ৰাইট চিন দিছোঁ আৰু আমি ফুল বুটলি ভাল পাওঁ হয়নে আমি সকলোৱে ফুল বুটলি ভাল পাওঁ সেইকাৰণে আমি ৰাইট চিন দিছোঁ আৰু আমি বিহুত সকলোৱে বিহু নাচোঁ আমি বিহু নাচি ভাল পাওঁ আমাৰ জাতীয় উৎসৱ হয় আমি বিহুক আমাৰ আমাৰ আপোন হয় সেইকাৰণে আমি বিহুত ৰাইড চিন দিছোঁ কিন্তু ৰ'দত সেই গৰমত ছাটি লৈ লৈ যাই ভাল পোৱা নেকি তোমালোকে য'ত যাব লাগে তাততো যাবই লাগিব কিন্তু এনেই গৈ ভাল নাপাওঁ সেইকাৰণে একো চিন দিয়া নাই তাৰপিছত তুমি বৰফ বা তুমি আইচক্ৰীম সেনেকুৱাতো খাই ভাল পোৱা সেইকাৰণে ৰাইট চিন দি দিছোঁ ময়ো ভাল পাওঁ আৰু আমি ধান কাটি ভাল পোৱা নাই খেতিয়কে কিন্তু ধান কাটিবই লাগিব খেতিয়কৰ কাৰণে সেইটো কাম হয় আৰু আমিও আমাৰ ঘৰৰ কামৰ ক্ষেত্ৰত আমিওতো কৰিব লাগিব আমি ডাঙৰ হ'লে কৰিম এতিয়া আমি চিন দিয়া নাই বা আমি এতিয়া নোৱাৰিম কৰিব আমি নাজানো সেইকাৰণে এইটোত চিন দিয়া নাই আৰু আমি চৈধ্য নম্বৰ যিখিনি লেটছ ৰিড এইখিনি আমি পঢ়িম আৰু এইখিনি আমি আকৌ আৰম্ভ কৰিম নেক্সট ভিডিঅ'টোত আৰু এইখিনি যিখিনি ক'লোঁ আজি সেইখিনি যাতে তোমালোকে ভালকৈ অধ্যয়ন কৰা ভালকৈ পঢ়া আৰু ভালদৰে আগুৱাই যোৱা আৰু যাতে মোৰ এই নতুন চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি দিয়া তাৰপিছত যাতে বেল আইকনটো বজাই দিয়া মই যাতে আৰু অলপ আগুৱাই যাব পাৰোঁ আৰু তোমালোকক নতুন নতুন ভাল ভাল ভিডিঅ' ভিডিঅ' দিবলৈ সক্ষম হওঁ আৰু তোমালোকে মোক ছাপৰ্ট কৰিবা কিবা ক'ব লগা থাকিলে তোমালোকে কমেণ্টত কৈ দিবা মই সেইখিনি যিমানখিনি পাৰোঁ সিমানখিনি হেল্প কৰিবলৈ চেষ্টা কৰিম আৰু এই ধন্যবাদ তোমালোকলৈ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আৰু যিখিনি নেক্সট ভিডিঅ' সেইখিনি আকৌ মই অহাকালিৰ পৰা পৰহিলৈ আপলোড